बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কার নমস্কার প্রিয় দর্শক সকলকে স্বাগতম জানাইছো দ্বিতীয় টু খণ্ডত আমি উপনীত হয়েছো পুরনিক পাহরি বিজেপি লৈ ধাপলি একাংশ নেতার আজি ছাত্র নেতা একাংশ যোগদান করেছে অন্যতম তারে দিব্য জ্যোতি মেধি মেধি ডাঙরিয়া বিগত সময়ত আপুনি আসুৰ বিরুদ্ধাচরণ করা পরিলক্ষিত হয়েছিল আসুৰ নেতাসকলের বিরুদ্ধাচরণ করেছিল বিভিন্ন কারণত তার এজন আছিল অন্যতম ডক্টর সমুজ্জ্বল ভট্টাচার্য আসুক খামুচি ধরে থাকার কারণে আপুনি বিরুদ্ধাচরণ করেছিল আসুৰ মজিয়ারপরাই এতিয়া মোৰ প্ৰশ্নটো এই যে আপোনাৰ বিজেপিত যোগদানৰ প্ৰক্ৰিয়া এই প্ৰক্ৰিয়া সেই যে বিৰুদ্ধাচৰণৰ অংশবিশেষ আছিল নেকি বা সেই বিৰুদ্ধাচৰণৰ প্ৰক্ৰিয়া আজি এই যোগদানৰ প্ৰক্ৰিয়াৰ অংশবিশেষ আছিল নেকি তেনেকুৱা কোনো কথা নাই আচলতে মই আনুষ্ঠানিকভাৱে সদৌ অসম ছাত্ৰ সন্থা মজিয়া ত্যাগ কৰাৰ পিছতহে এই প্ৰক্ৰিয়া আৰম্ভ হৈছে গতিকে ছাত্ৰ ৰাজনীতি বাদ দিয়াৰ পিছত আমি যেতিয়া সক্ৰিয় ৰাজনীতিলৈ আহিবলৈ চিন্তা চৰ্চা কৰিছোঁ গতিকে সক্ৰিয় ৰাজনীতিলৈ আহিলে কোনোবা নহয় কোনোবা দললৈ নিশ্চিতভাৱে যাব লাগিব আৰু দললৈ যেতিয়া যাব লাগিব তাৰপিছত মই মোৰ সমষ্টিবাসী ৰাইজ আৰু মোৰ শুভাকাংক্ষীসকলৰ সৈতে কথা বতৰা পাতিহে এনেধৰণৰ সিদ্ধান্ত লৈছোঁ আৰু এই গোটেই প্ৰক্ৰিয়াটোৰ ক্ষেত্ৰত মোৰ বহু শুভাকাংক্ষী জড়িত হৈ আছে গতিকে তেওঁলোকৰ সিদ্ধান্ত অনুসৰিহে মই এনেধৰণে আগবাঢ়িছোঁ পূৰ্ব পৰিকল্পিত কোনো ধৰণৰ এনেধৰণৰ চিন্তা চৰ্চা নাছিল কিন্তু সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াত কিছু আদৰ্শগত সংঘাত হৈছিলে বা কিছু সংবিধান বিৰোধী কথা সেই সময়ত সংঘটিত হৈছিল কাৰণেহে মই তেতিয়া সেইসমূহ কথা উদগাই দিবলৈ চেষ্টা কৰিছিলোঁ কাৰণ দলৰ মজিয়াত বা সংগঠনৰ মজিয়াত সেইসমূহ কথা যেতিয়া আমি আলোচনা কৰিছিলোঁ তাত কোনো ধৰণৰ ফলাফল আমি দেখিবলৈ পোৱা নাছিলোঁ বা তা সেনেধৰণৰ ঘটনাক লৈ পেলাই বিভিন্ন জিলাত বিদ্ৰোহ আৰম্ভ হৈছিল আৰু সেই বিদ্ৰোহৰ মই নেতৃত্বহে গ্ৰহণ কৰিছিলোঁ গতিকে মই আজিৰ তাৰিখতো আশাবাদী যে সদৌ অসম ছাত্ৰ সন্থাৰ নতুন নেতৃত্বই খুব সুন্দৰভাৱে সদৌ অসম ছাত্ৰ সন্থা পৰিচালিত কৰিব আৰু সদৌ অসম ছাত্ৰ সন্থাক গতিশীল এটা ৰূপ দিবলৈ চেষ্টা কৰিব আৰু নতুন নেতৃত্বৰ হাতত নতুন প্ৰজন্মৰ যুৱকৰ হাতত ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্ব দিয়া হৈছে বা অৰ্পণ কৰা হৈছে গতিকে পুৰণি যিখিনি মানুহ আছে সেইখিনি মানুহ আঁতৰি দিলে সদৌ অসম ছাত্ৰ সন্থাই ন ৰূপ পাব হয় এটা গতিশীল ৰূপ লাভ কৰিব ইতিমধ্যে কমল দাও সেই কথাটো কৈছে যে বিভিন্ন ৰাজনৈতিক দলত একেবোৰ মানুহে বছৰ বছৰ ধৰি খামুচি ধৰি থকাৰ কাৰণে সেইসমূহ দলত প্ৰতিষ্ঠান বিৰোধী ঢৌ এটাৰ সৃষ্টি হয় একে কথা সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াটো হৈছে ৰাইজে প্ৰায়বোৰ একে মুখকে বছৰ বছৰ ধৰি দেখি থকাৰ পিছত বা আমি যি সময়ত সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়ালৈ আহিছিলোঁ 2000 চনত তেতিয়া যিসমূহ ব্যক্তিক আমি দেখিছিলোঁ মই সেই একে ব্যক্তিসমূহ মই প্ৰাথমিক গোটত যেতিয়া আহিছিলোঁ সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাথমিক গোটলৈ যেতিয়া 2000 চনত আহিছিলোঁ মই যিসমূহ মানুহক লগ পাইছিলোঁ একেই মানুহসকলৰ লগতে মই সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় নেতৃত্বত লৈ থকা অৱস্থাতো আমি সেইসমূহ লোকৰ লগতে আমি কেন্দ্ৰীয় নেতৃত্বত আছিলোঁ গতিকে গতিকে সদৌ অসম ছাত্ৰ সন্থাৰ সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়া প্ৰায় 1879 চনত তেওঁ সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক হৈছিল তাৰ আগত তেওঁ বিত্ত সম্পাদক আছিলে মোৰ জন্ম সময়ত তেওঁ সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক আৰু একেবোৰ মানুহৰ সৈতে আমি আকৌ কেন্দ্ৰীয় নেতৃত্বত আমি আছিলোঁ আপোনাৰ জন্মৰ সময়ত তেওঁ সদৌ অসম ছাত্ৰ সন্থাৰ জেনেৰেল ছেক্ৰেটাৰী সাধাৰণ সম্পাদক আছিলে আৰু আমি আজিও তেওঁ বৰ্তমানৰ সভাপতি বৰ্তমানৰ সাধাৰণ সম্পাদক মোতকৈ দুবছৰ বা 4 বছৰ তেওঁলোক পিছত জন্ম লাভ কৰা গতিকে তেনে ব্যক্তিসকলৰ সৈতে যদি এছাম বৃদ্ধ লোকে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বলৈ আৰু একেবোৰ মানুহে যদি একেবোৰ বিষয়কে কৈ থাকে তেনেহ'লে সংগঠনটোৱে গতিশীল মোৰ কথাটো আৰু এটা প্ৰশ্ন দীৰ্ঘদিন জুৰি যিহেতু আপুনি সদৌ অসম ছাত্ৰ সন্থাত আছিলে গতিকে আপোনাৰ যি চিন্তাধাৰা জাতীয়তাবাদী চিন্তাধাৰা সেই চিন্তাধাৰাই বিজেপিত পুলি পঘা মেলিবনে সেই এক প্ৰশ্ন মই সেইটো উত্তৰ ল'ম কিন্তু মই এতিয়া মই কমল মেধিৰ ওচৰলৈ আহিছোঁ মই কেইটামান প্ৰশ্ন তেওঁৰ কাৰণে মই প্ৰস্তুত কৰি ৰাখিছিলোঁ প্ৰথম কথা তেওঁ স্পষ্ট কৰিছে কমল মেধিয়ে যে প্ৰাৰম্ভিক কথা বতৰা চলি আছে গতিকে অনাগত সময়ত সকলো ঠিকে থাকে গ'লে তেওঁ বিজেপিত যোগদান কৰিব প্ৰাৰম্ভিক কথা তেনেকে কংগ্ৰেছৰ অসীম মহন্ত যেনে কংগ্ৰেছৰ লগতো কথা চলে
মানে মই যেহেতু এই মুহূৰ্তত কোনো ৰাজনৈতিক দলত নাই গতিকে আপোনাৰ কথাটো ধৰিলো বিভিন্ন ৰাজনৈতিক দলে মল্লৰ কথা কৈ আছে মোৰ প্ৰশ্ন কোন কৰিবলগীয়া একো নাই আৰু যেহেতু প্ৰতিটো ৰাজনৈতিক দলৰ নেতৃত্বৰ লগত মোৰ দীৰ্ঘদিন ধৰি সম্পৰ্ক আজি এইখন ক্ষেত্ৰত মই বহুত বছৰ হৈছে তো যোগাযোগ চলি থাকে আৰু সেই ধৰণৰ প্ৰাৰম্ভিক আলোচনা বিজেপিৰ লগতো চলিছে কিন্তু তাৰ অৰ্থ এইটো নহয় যে মোৰ যোগদানৰ কিবা নিশ্চিতি হৈছে আপোনালোকে যেনেকে ধৰিছে কিন্তু মই যিকোনো আপুনি জানে যে যিকোনো পৰিস্থিতি মুখামুখি হোৱাৰ সহায় হওক মোৰ সদায় থাকে আপুনি এইকাৰণে মই আপুনি মাতিছে মই মুখামুখি আপুনি আহিছে সৎসাহ নিঃসন্দেহে সৎসাহ আছে আপোনাক চেলুট দিছো কাৰণ আজিৰ দিনটো দীপাংক নাথৰ নামটো ওলাই আছিলে তেওঁ বিজেপিত যোগদান কৰিব বুলি প্ৰাক্তন আছুৰ সভাপতি তেওঁক কিন্তু আমি যোগাযোগ কৰিব নোৱাৰিলোঁ কিন্তু আপোনাৰ বিলিকা সেয়া নহয় আপুনি নিমন্ত্ৰণ আহিছে মই কেইটামান প্ৰশ্ন আপোনাৰ ওচৰলৈ আছে মই ব্যক্তি বিশেষৰ সন্দৰ্ভত আপোনাৰ মতামত সুধিম যিহেতু আপোনাৰ নামটো চৰ্চালৈ আহিছে অখিল গগৈ সন্দৰ্ভত আপোনাৰ এই মুহূৰ্তত কি মতামত অখিল গগৈ হয় অখিল গগৈ বেছি নকওঁ এটা কথা কওঁ যে আমি যেতিয়া কৃষক মুক্তি সংগ্ৰাম সমিতি কৰিছিলোঁ হয় তেখেত আমাৰ নেতা আছিলে তেখেত প্ৰেচিডেণ্ট আছিল মই জেনেৰেল ছেক্ৰেটাৰী আছিলোঁ হয় তেখেতে আমাৰ সেই টেঙানি দৈয়াঙৰ পৰা আৰম্ভ কৰি কাকি লুটুমাৰী বৰবিল যিমান মানে বনভূমিত বসবাস কৰা খিলঞ্জীয়া মানুহৰ অধিকাৰক লৈ যেতিয়া আন্দোলন আৰম্ভ হৈছিল তাৰ পৰা কৃষক মুক্তি সংগ্ৰাম সমিতি গণ আন্দোলন উত্তাল গণ আন্দোলন হোৱালৈকে অখিল গগৈ সদায় এটা কথা কৈছিলে যে ৰাইজক উদ্দেশ্য কৰিছে কৈছিলে সদায় তেখেতে সংসদীয় ৰাজনীতিক সদায় অলপ ঠাট্টা কৰি ভোট খেলা ৰাজনীতি বুলি কয় ৰাইজ মই কেতিয়াও ভোট খেলা ৰাজনীতিলৈ নাহোঁ মই কেতিয়াও আপোনালোকৰ ওচৰলৈ ভোট বিচাৰি নাহোঁ অখিল গগৈয়ে যদি কেতিয়াবা ভোট বিচাৰি আহে আপোনালোকে হালোৱা এচাৰিৰে খেদি পঠিয়াব অখিল গগৈ যদি কেতিয়াবা ভোট বিচাৰি আহে কেতিয়াবা যদি নিৰ্বাচন খেলে ইলেকশ্যন খেলে আপোনালোকে চুলি ঘূৰাই মূৰত কি কয় কপালত চূণৰ ফট দি চেণ্ডেলৰ মালা পিন্ধাই আপোনালোকে ঘূৰাই লৈ ফুৰাব এই কথাটো মই নহয় আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ যিকোনো এজন পুৰণা কৰ্মীক আপুনি সোধক সকলোৱে ক'ব যে অখিল গগৈৰ এইটো এটা পপুলাৰ ভাষণ আছিলে এটা জনপ্ৰিয় ভাষণ চব ঠাইতে এই ভাষণটো দিয়ে যে যদি মই কেতিয়াবা নিৰ্বাচনী ৰাজনীতিলৈ আহোঁ আপোনালোকে মোক চেণ্ডেলৰ মালা পিন্ধাব হালোৱা এচাৰিৰে কোবাই খেদি দিব তেওঁৰ ক্ষেত্ৰত আজি অখিল গগৈ নিৰ্বাচন খেলিলে নিৰ্বাচন খেলাই নহয় তেখেত আজি বিধায়ক আটাইতকৈ ডাঙৰ কথা এইটো নাজানে এইটো ট্ৰেজেডি কেতিয়াবা যদি ডাঙৰ মানুহ হয় মই আত্মজীৱনী লিখিম মই যেতিয়া 2015 চনত সংগঠনৰ ভিতৰত কৈছিলোঁ নহয় এইখিনি কথা ক'ব দিব লাগিব 2015 চনত যেতিয়া সংগঠনৰ ভিতৰত কৈছিলোঁ যে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে তেতিয়া এটা ৰাজনৈতিক দল খোলা কুচকাৱাজ আৰম্ভ হৈছিলে আৰম্ভ কৰিছিলে গণমুক্তি সংগ্ৰাম মই কৈছিলোঁ যে আমাৰ দলটোৱে নিৰ্বাচনত ভাগ ল'ব লাগে 2016 চনত তেওঁ বিৰোধিতা কৰিছিলে আৰু মই নিৰ্বাচনৰ কথা কোৱাৰ কাৰণে গোটেই সংগঠনৰ ভিতৰতে মোক এলাগী কৰি দিয়াৰ দৰে এটা পৰিস্থিতি হৈছিলে যাৰ কাৰণে আমাৰ মাজত সংঘাত হৈছিলে এতিয়া গতিকে আপুনি যে কয় কমল মেধি স্থিতি সলনি কৰিছে মই স্থিতি সলনি কৰা নাই মই চিন্তাধাৰাৰে মই আগবাঢ়ি গৈ আছো এতিয়া ৰব আপুনি কথাটো ক'বলৈ দিয়কচোন আপোনাৰ কথাৰে উত্তৰ ওলাব ইয়াত এতিয়া আপুনি চাব আপুনি চাব যে আটাইতকৈ বেছি দল কোনে সলনি কৰে মই অতি শ্ৰদ্ধাকৰে কৈছোঁ যে আটাইতকৈ বেছি দল সলনি কৰে ভোটাৰ ৰাইজে আজি মোৰ গাঁৱৰ ৰাইজে এটা সময়ত কংগ্ৰেছক ভোট দিছিল এটা সময়ত এ জি পিক ভোট দিছিল এতিয়া বিজেপিক ভোট দিছে কেতিয়াবা কমিউনিষ্ট পাৰ্টিকো ভোট দিছে মোৰ গাঁৱৰ ভোটাৰে ভোট দল সলনি কৰি থাকে কেতিয়াবা নিৰ্দলীয় ভোট দিছে প্ৰবীণ ডেকাক দুবাৰ জিকাইছে গতিকে ভোটাৰ ৰাইজেও দল সলনি কৰে এনেকুৱা নহয় যে ৰাজনীতিটো গতিশীল বস্তু আমি ৰাজনীতি কৰা তথাকথিত ৰাজনীতি কৰা মই আগতেই কৈ দিছো অখিল গগৈ সন্দৰ্ভত ক'লে আপোনাৰ পৰা সুধিম অৰবিন্দ কেজৰিৱাল হিমন্ত বিশ্ব শৰ্মা নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীৰ বিষয়ে যিহেতু কিছু সময় দিয়ক মই এই তিনিজন ব্যক্তি চাৰিজন ব্যক্তি অৰবিন্দ কেজৰিৱাল হিমন্ত বিশ্ব শৰ্মা নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধী এই চাৰিজন ব্যক্তিৰ বিষয়ে আপোনাৰ মতামত জানিম কিন্তু মই অন্যসকলৰ ওচৰলৈ যাব লাগিব এতিয়া বিজেপিৰ ওচৰলৈ যাওঁ বিজেপিৰ পৰা ইতিমধ্যে সকলোখিনি কথা ল'লোৱে তেওঁ ক'লেই বিজেপি মন্দিৰ সদৃশ গতিকে তেওঁলোকে পৰিকল্পনাৰ কথা ক'লেই গতিকে বিজেপিলৈ যেতিয়া সেইসকল লোক আহে অন্য চিন্তাধাৰাৰে পৰিচালিত কোনোবা 20 বছৰ কংগ্ৰেছত আছিলে বা তাৰো অধিক দিন তেওঁলোকে আন চিন্তাধাৰাৰে পৰিচালিত হৈছিল সেইসকল লোকক গেৰুৱাকৰণ কৰাৰ কি কৰোঁতে আপোনালোকৰ কিমান সময় লাগে বা কিমান তেওঁলোকক আপোনালোকৰ ধৰণেৰে পৰিচালিত কৰিবলৈ কেনেকৈ কৰে দত্ত ডাঙৰীয়া দলত যোগদান কৰাৰ পিছত আচলতে কাৰ্যক্ৰমত যেতিয়া তেখেতসকল আহে আৰু স্বাভাৱিকতে কথা বতৰাবিলাক শিকিবলৈ আৰম্ভ কৰে আমাৰ কাৰণে খুব ভাল হয় কেতিয়া যেতিয়া কোনোবা এটা ৰাজনৈতিক দলত বহুদিন কাম কৰা অভিজ্ঞতা থকা যিসকল লোক তেখেতসকল আমাৰ দললৈ অহাৰ পিছত তেওঁলোকৰ বৰ বিশেষ অসুবিধা একো নহয় আদৰ্শগত কথা বতৰাবিলাক অলপ শিকাৰ প্ৰয়োজনীয়তা থাকে আৰু সেইখিনি খুব কম সময়ৰ ভিতৰত শিকি লয়
এটা মই আপোনাৰ বেলেগ এটা প্ৰসংগহে মই আপোনাক ক'ব বিচাৰিছোঁ। মোৰ সাপ্লিমেণ্টৰী প্ৰশ্ন এটাও আছিলে, প্ৰসংগটো কৈ লওক প্ৰথমতে। মোৰ প্ৰসংগটো হ'ল এইটোৱেই যে চাওক, আজি নতুন প্ৰজন্ম ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি অসমত কিয় আকৰ্ষিত হৈছে, আমি কথা বতৰা পাতিছোঁ। আজি ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত অসমৰ যিটো গুৰুত্ব, এইটো অসমৰ নতুন প্ৰজন্মই এতিয়া লক্ষ্য কৰিছে। মই ৰাষ্ট্ৰীয় প্ৰেক্ষাপট বুলি কওঁতে আপোনাক মই দুটা পক্ষ দেখাই দিব বিচাৰিছোঁ। যোৱা পাঁচখন ৰাজ্যৰ যি নিৰ্বাচন, এই নিৰ্বাচনত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কেন্দ্ৰীয় নেতৃত্বত যিখিনি দায়িত্ব দিছিল, তেখেতে 78খন বৃহৎ তেখেতে ৰেলীত সম্বোধন কৰিছে, বিশেষকৈ 4খন ৰাজ্যত। আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া য'ত য'ত নিৰ্বাচনী প্ৰচাৰ চলালে প্ৰায়বিলাক সমষ্টিয়ে জয়যুক্ত হৈ আহিছে। আপুনি আজি এটা কথা বিশ্বাস কৰক যে দুখন ৰাজ্য আহিব, এইটো চব সকলো কনফাৰ্ম আছিলে। তিনিখনৰ ছত্তীশগড়ত যে চৰকাৰ হ'ব, এই কথাটো মানে বাহিৰত কৈ নাথাকিলেও একমাত্ৰ দৃঢ়তাৰে বিশ্বাস কৰা মানুহজনে আছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। আৰু ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত গৈ এখন ৰাজ্য, যিখন ৰাজ্যৰ কোনো সম্ভাৱনা নাই, তেনেকুৱা এখন ৰাজ্যৰ ৰাজনীতিৰ যিটো মানে আপোনাৰ যিটো আপোনাৰ হাৱা, হাৱা পৰিৱৰ্তন ঘটাই চৰকাৰ অনা, এই গোটেই কথাখিনি নতুন প্ৰজন্মতে লক্ষ্য কৰিছে আৰু সকলোৱে দেখিছে যে এটা সময়ত আজি অসমত আপুনি চাব যে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, তেখেতকো ৰাষ্ট্ৰীয় নেতৃত্ব গুৰুত্ব দিছে। আৰু সেইকাৰণে মুখ্যমন্ত্ৰী নিৰ্বাচনৰ যিটো সময়, সেই সময়ত তেখেতক দায়িত্ব দিবি নেকি ছত্তীশগড়লৈকে পঠাইছে। গতিকে অসমৰ নেতাই গৈ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আজি জিলিকি উঠি গুৰুত্বপূৰ্ণ দায়িত্ব পালন কৰাটো, সেইটো অসমৰ নতুন প্ৰজন্মই দেখিছে আৰু সকলোৱে এটা বিশ্বাসত লৈছে যে আমি অসমীয়া মানুহে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত গৈ আমি কাম কৰিব। হয়, আৰু সেই তাৰে আৰু এটা প্ৰশ্ন সংক্ষেপত আপোনাৰ উত্তৰটো বিচাৰিম। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিজেপিত চাগৈ 2015 যোগদান কৰিছিল। নতুন পুৰণিৰ সংঘাতটো আপোনালোকে কেনেকৈ হেণ্ডেল কৰে? উদাহৰণস্বৰূপে আপুনি দীৰ্ঘদিন বিজেপিত আছিল, আপোনাতকৈ পিছলৈ অহা এজন লোকক যদি আপোনাতকৈ গধুৰ এটা দায়িত্ব দিয়া হয়, আপোনাৰ স্বাভাৱিকতে মন বেয়া লাগিব। সেই তেতিয়া মন বেয়া লগালে কি কৰে? মানে মন বেয়া লগা প্ৰশ্ন নাহে, মন বেয়া লগাটো প্ৰশ্নই নাহে, এইকাৰণে নাহে কাৰণ আমাক যিটো দায়িত্ব দিছে, এই দায়িত্বটো আমি সৰু ডাঙৰ এইবিলাক আমি নাভাবোঁ। কাৰণ আমাক যিটো দায়িত্ব দিয়া হয়, দলীয় সাংগঠনৰ যিটো দায়িত্ব দিয়া হয়, বিশেষকৈ মই মোৰ নিজৰ কথা কৈছোঁ, মোক দক্ষিণ হালমৰা মালনকাছত যিটো দায়িত্ব দিয়ে মই যিটো স্পীডত মই পালন কৰোঁ, চৰাইদেউ জিলাৰ প্ৰভাৰী দিছে মই তাতো একেটা স্পীডতে পালন কৰিছোঁ, আৰু কোকৰাঝাৰ জিলাৰ গুমাত গৈ একেবাৰে লাষ্ট মানে আপোনাৰ শ্ৰীৰামপুৰ বৰ্ডাৰত গৈ যিটো মই দায়িত্ব পালন কৰিব দিছে একেধৰণে কৰিছোঁ। তাৰমানে এই যিটো দায়িত্ব, এইটো ৰাষ্ট্ৰ নিৰ্মাণৰ দায়িত্ব, আৰু ৰাষ্ট্ৰ নিৰ্মাণৰ এই যাত্ৰাত আপোনাৰ যিকোনো সময়ত যিকোনো দায়িত্ব আহিব পাৰে। আজি এটা বুথত গৈ আপুনি সভা কৰিবলগা হৈছে, কালিলৈ হয়তো আপুনি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নিচিনাকৈ আপুনি ডাঙৰ ডাঙৰ ৰেলীও সম্বোধন কৰিবলগীয়া হ'ব পাৰে। গতিকে কাৰ কেতিয়া কি দায়িত্ব আহিব এইটো আপুনি ক'ব নোৱাৰে। আজি আপোনাৰ মই এটা জাষ্ট উদাহৰণ দিছোঁ, মই কংগ্ৰেছ দিলীপ শৰ্মা ডাঙৰীয়া কালি পৰহি আহিলে আমাৰ তাত, তেখেতক আজি আমাৰ মিডিয়া পেনেলিষ্ট হিচাপে আজি তেখেতক দায়িত্ব দিছে, আৰু তেখেতে এতিয়া ভাৰতীয় জনতা পাৰ্টী হৈ আজি প্ৰতিনিধিত্ব কৰে। আজি দিলীপ শৰ্মা ডাঙৰীয়া যেতিয়া ভাৰতীয় জনতা পাৰ্টীৰ মুখপাত্ৰ হ'ল, আমি হিংসা কৰিলে হ'ব নেকি? কিন্তু আমি সেইটো নকৰোঁ। আমি কি কৰোঁ? আমি সকলোৱে সমিল মিলেৰে আমি ইজনে সিজনক এক্সচেঞ্জ কৰি আমি আগবাঢ়ি যাওঁ, এক্সচেঞ্জ কৰি এইকাৰণে আগবাঢ়িব লাগিব কাৰণ কেলে শত্ৰু পৰাভূত কৰিবৰ কাৰণে আমি আমাৰ টীমটোক আমি শক্তিশালী কৰিবৰ কাৰণে আমি কাম কৰি আছোঁ। আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া গতিশীলতাটো সেইটোৱেই। মুখ্যমন্ত্ৰী ডাঙৰীয়া কথাটো হ'ল যে যিখিনি কোৱালিটি থকা যিখিনি মানৱ সম্পদ আমাৰ এটা হেৰি আছে, ব্যক্তি নিৰ্মাণৰ যোগেদি সমাজ নিৰ্মাণৰ, সমাজ নিৰ্মাণৰ যোগেদি ৰাষ্ট্ৰ নিৰ্মাণ, আৰু সেইকাৰণে ৰাষ্ট্ৰ নিৰ্মাণৰ এই যাত্ৰাত যিবিলাক কোৱালিফায়াৰ, আজি কালিলৈ কমল মেধি ডাঙৰীয়া যেতিয়া ভাৰতীয় জনতা পাৰ্টীত আহিব, তেখেতেও গুৰুত্বপূৰ্ণ দায়িত্ব প্ৰত্যেকৰে নিষ্ঠা, সততা আৰু কাম কৰাৰ অভিজ্ঞতা, গোটেই কথা বতৰাবিলাক দলৰ শীৰ্ষ নেতৃত্বই কথাবিলাক চায়। কিমান দিন কংগ্ৰেছত আছে বা কিমান দিন আন্দোলনত আছে সেয়া গৌণ হৈ পৰে, আৰু সেয়া মুখ্য ৰাষ্ট্ৰ নিৰ্মাণৰ কাৰণে তেখেতৰ যিটো ডেডিকেশ্যন। বিৰতিৰ পিছত মই পোনে পোনে কলি মহন্ত ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম, কিন্তু এই মুহূৰ্তত মই এটা বিৰতি ল'ব লাগিব। মহন্ত ডাঙৰীয়া এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিছিল, মহন্ত ডাঙৰীয়াৰ পৰা কংগ্ৰেছৰ মহন্ত ডাঙৰীয়াৰ পৰা প্ৰতিক্ৰিয়া এটা ল'ম, কিন্তু এই মুহূৰ্তত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি, শীঘ্ৰে ঘূৰি আহিম। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ নতুন পেইণ্ট।